আচ্ছা বড় চোখ আরে বাবা ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডিন ইণ্ডিয়া ব্লগ। মই মানে আহিছো মানে ৰাভা আটি মুখ চামজা মানে প্ৰগ্ৰামৰ টপ বন্ধ মোৰ পিছত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে মানে গেট এই ৰাভা প্ৰগ্ৰামৰ টপ বন্ধ হ'ল। ভিডিঅ'টো স্ক্ৰীন মকৰা কৈ কেকুলি চাই থাকক টপ বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মেইন ৰোড চাওক, এইফালে মেইন ৰোডৰ ওচৰতে কাষতে মানে লগাই দিছে মানে এনেকুৱা ডাঙৰ গেট, আৰু এইফালে চাওকচোন একদম এইফালে হৈছে আমাৰ ৰাভা দৰাইসকলে মানে এইফালে মানে ভলণ্টিয়াৰ ছিট পাইছে, সেইকাৰণে ভলণ্টিয়াৰসকলে মানে ডিউটি কৰি আছে আমাৰ ছেকেণ্ড মিট টু গেট ৰাভা আটি মুখ চামজা এ ভিলেজ এ কি কি লিখা। আৰু এইফালে আছে মানে আমাৰ ৰাভা দৰাইসকলে একেবাৰে মানে কি ক'ম আৰু একদম মানে ৰাভা দৰাইসকলে মানে ডিউটি কৰি আছে মানে বন্ধুসকল। আমি এতিয়া মানে একেবাৰে আগলৈ গৈ আছোঁ প্ৰগ্ৰাম চাবলৈ। আমাৰ ৰাভা ট্ৰেডিশ্যনেল মানে চকু এই চকুটো মানে দেখাবলৈ আহিছোঁ আপোনালোকক চাওকচোন। এইটো হৈছে বড়ো, আচ্ছা বড়ো চকু, আৰু এইফালে কি লগাই দিছে এইটো হা অ এইটো হাংগাৰ থৈছে, আৰু এইটো ঝালা একদম কিবা কিবি এটা গাহৰি মাংস একদম মানে এইটো হৈছে মদ কেনেকুৱা এই ঝালা বাৰু কিবা কিবি। আপোনালোকক মানে ৰাভাসকলৰ কি কি ট্ৰেডিশ্যনেল মানে খোৱা বস্তু আছে সেইবিলাক মানে দেখাবলৈ চেষ্টা কৰোঁ তপনসকল চাই থাকোঁ। আৰু এইফালে চাওকচোন, এইফালে চাওকচোন একদম মানে কি ক'ম আৰু খালী মদেৰে দোকান আৰু চাওক একদম আহিলে মানে এনেকুৱা মানে খাবলৈ পাব আৰু এনেকুৱা মানে চাওক একদম দোকান চলি আছে আৰু। এইফালে হৈছে তামাম প্ৰগ্ৰাম হৈ আছে, আৰু এইফালে মানে ৰাসুলদাৰ লগত আহি পালোঁ। এয়া হৈছে ৰাভা ট্ৰেডিশ্যনেল, এইটো হৈছে গামোচা ৰাসুলদাৰ, তামাম ৰাসুলদাৰ মানে মজা কৰি আহিছে মানে ৰাভা ট্ৰেডিশ্যনেল মানে গামোচা লৈ টপ বন হ'ল চাই থাকোঁ। আমি মানে একেবাৰে প্ৰগ্ৰামত আহিছোঁ, এইফালে চাওকচোন একদম তামাম প্ৰগ্ৰাম চলি আছে আৰু। সমর দাদা, সমর দাদা, সমর দাদাক মানে একদম তামাম ফাটাফাটি করে লোক পাইছো। আর এ সব রাভা গামোচা লুই কিনে একদম সমর দাদাই মানে ভলন্টিয়ার কার্ড পাইছি চাকসুন একদম সমর মানে ভলন্টিয়ার কার্ড একদম মজা করে মানে কেনেকুয়া খবর মজা হ্যাঁ তামাম তামাম সিঙ্গার তামাম মজা তামাম সিঙ্গার কেগন সিঙ্গার আছে মজা মজা তামাম মজা ফটাফটি মজা হবো না হবো হ্যাঁ ফাংশন তো চাই আছি না হবো মজা হবো ভাত খাই আছি না নাই হে অল্প চিলি দিয়ক হ্যালো বলে চিলি দিয়ক হ্যালো ইয়াহা সমর নাই মানে হ্যালো বলে চিলি দিলে মজা সমর দাদা কি জয় সমর দাদা কি জয় মানে রাতি কালর মানে পুরো ঠান্ডা লাগিছে ন সেইকাৰণে মানে তামোল খাই লম আৰু ৰাসুলদাৰ লগত না ৰাসুলদাৰ তামোল খাই লম না অলপ খাম বাৰু এতিয়া কাঁচা তামোল না কাহ হ'ব পাৰে কাহ তামোলখন মানে একেবাৰে মজা কৰি খাই ল'লোঁ এতিয়া মানে মজাকৈ প্ৰগ্ৰামটো চাই ল'ম আৰু মানে মঞ্চৰ কাষতে লগ পালোঁ। এইফালে আছে নয়নদা মানে কিবা কাম কৰি আছে ভলণ্টিয়াৰ মানে কিবা একেবাৰে এইটো চাওকচোন পানী বটল খাই আছে নয়নদাই হে আপোনাৰ পানী বটল এয়া হৈছে নয়নদা আৰু এইফালে গোলদা আছে আৰু এইফালে এই মুকেশ দা তামা মজা এইটো কি আৰ্মিৰ তুমি নেকি হা মজা আৰু এইফালে আমাৰ কাকা আছে কাকা কাকা কেনেকুৱা ইয়াত আহি কেনেকুৱা লাগি আছে ফাংচনত মজা কৰে মানে একদম মুখটো খুলি দিয়ক ইয়া
আর এইফালে মনোজ দা একদম জুই পে আছে ন, এই মনোজ দা। আর এইফালে দাদাই মানে টিকেট কাউন্টারত বহি আছে। এইটো বাল্যকালের বন্ধুক লগ পালো, বাল্যকালের এইটো বিষ্ণু রাভা, বিষ্ণু ও ভীষ্ম, ভীষ্ম ভীষ্ম রাভা, ভীষ্মটাক লগ পালো কি জয়, ভীষ্মটাক লগ পালো কি জয়। ও ভীষ্মটা মাছ খুলি দিয়ক, মাছ খুলি দিয়ক। এ ভীষ্মটা নুখোজে আর মানে বন্ধু কল আমার রাস্তা দূর না, সেইকারণে মানে আমি একবারে সোনকালে যাবলে ওলাইছো। তো বন্ধু কল ভিডিওটা চাই কেনে ভালো লাগে, লাইক শেয়ার কমেন্ট আর চ্যানেলটা সাবস্ক্রাইব করে। তো বন্ধু কল আজিলৈ মানে ধন্যবাদ।